ই সকল নিগম কল্পতৰু তাৰ ফল মহা ভাগৱত শুকমুখে আখি ভূমিত ভৈলা বিদিত ৰসত চতুৰ জিতু জন কৃষ্ণ চৰণে দিয়া মন হে পৰম সন্তোষে পিয়ুক ৰসয় ৰাম পৰম সন্তোষে পিয়ুক ৰসয় অমৃত প্ৰণয়ে ভক্তিৰ জানা অংকুৰ হয় হে 12 স্কন্ধ ভাগৱত মুখ্য দাল হয় 335 অধ্যায়ৰ লেখা এহি সব হুয়াশয় বৃক্ষৰ উপশাখা 18,000 শ্লোক পত্ৰ ভৈল তাৰ ভক্তি ৰখে বৃক্ষ মূল ভুল জ্ঞান সাৰ এই ভক্তি ৰস পায়া বৃক্ষে কৰে হল ফল অমৃত সমান স্বাদ ধরে বৃক্ষে ফল কহয় গোপাল দাসে গুণ সব লুই এই ফল ভুঞ্জি লেখে জীৱ সুখী জানা শ্রী রাম নামে নিজ
সমস্ত শাস্ত্ৰৰে মূল বীজ সঞ্জীৱনী প্ৰায় যাৰ মনে প্ৰৱেশ যদি হলাহল পান কৰে প্ৰলয় বনিত যদি পৰে মৃত্যুৰ মুখত নাহি ভয় এই পূৰ্ণ সখী পূৰ্ণ দুগ্ধ সিন্ধু সীমত প্ৰকাশ নকৰয় কমনীয় লক্ষ্মী বদন সীমত ঈশ্বৰ কৃষ্ণৰ পাদ পদ্ম ভোজি স্পৃহহীন ভৈলাসিতু সিতু মন গোটে জিমতে শুভাকৰ শ্ৰী মুকুন্দৰ নাম গুণ কীৰ্তন প্ৰকাশে যিদিশত সিদিশক প্ৰতি নমস্কাৰ ৰজিতু কৰে চিদানন্দ ধন স্বৰূপত ঈশ্বৰ কৃষ্ণ নিত্যাগত পৰম আনন্দ কৰে সি তুষাধুনৰে হৰি ভক্তিৰাজ মাৰ্গে গুৰু পদন চন্দ্ৰ প্ৰকাশিত শ্ৰুতি জননীৰ পদ থনো হৰি হে ফুৰুয়া আমি আনন্দিত স্খলন
মহাজন হব জানিবা নিশ্চয় কৰি সবাসদ আতয়নন্তৰে যিমতে সম্বাদ ভৈলা কৃষ্ণই অৰ্জুনৰে পুনৰূপী অৰ্জুনত দেৱ জগন্নাথ আৰু কহু শুনা সখী স্বৰূপ তোমাত গুৰু বিনে সংসাৰত কোনে দিব দান মূল মন্ত্ৰ পঞ্চতত্ব গুৰুৰ লক্ষণ গুৰু তুষ্ট ভৈলে তুষ্ট হোৱে তিনি লোক গুৰু তুষ্ট ভৈলে সেজা নিবা পাৱে মোক হে ৰাম মাধৱে বুলন্ত সখী শুনা সবে ভেদ মোৰ ভকতিহে কৰে কৰ্ম বন্ধ ছেদ হে তৰ্ক বেদ বেদান্তক যদ্যপি জানো ক কোটি কোটি জন্মে যোগ জ্ঞান ভাসুক তথাপিতো নাহি মোক জানিবে শকতি কহু সৈতে পাৱে মোক কেৱল ভকতি সেহি এক শৰণ ভজনয় অনুপম নুশুনয় আন একো দেৱতাৰ নাম হেন জানি তুমি তেজি উকয়ান দেৱ এৰিয়ান কৰ্ম মোক মাত্ৰ কৰা সেৱা যজ্ঞ যাগ যোগ কিছু নকৰি কলিত জানি হৰি নামতে নি বীৰ কৰাচিত সম্ফল জন্মিলে যিটো মূৰ লৈলে নাম
তপধৰ্ম তীৰ্থ ব্ৰতে কৰে কোন কাম চাৰি যুগে নাম ধৰ্ম সকলো লোকৰ তথাপি কলিত শ্ৰেষ্ঠ নাম গুৰুতৰ বৈষ্ণৱক বিষ্ণু মানি কৰিবা বন্দন তেবে সেয়া আমাক পাইবা কহিলুৰ জোন ভকতিহে কৰে জানা সংসাৰৰ পাৰ শুনিও ককা যেন ভকতি আমাৰ এই দশ দিগপালয় আদি যত দেৱচয় শিশবু জানিবা সখী মূৰয় হয় তথাপিতো ভকতৰ সমান নহয় বহু সত্য কৰি কওঁ তোমাক নিশ্চয় অৰ্জুনক সম্বোধিয়া মাতন্ত শ্ৰীহৰি কলিত বৈষ্ণৱে বিষ্ণু জানা নিষ্ঠ কৰি এৰাল জাল তৰি বাৰ কৰা কাম বৈকুণ্ঠক ইচ্ছা যাৰ বোলাৰা ৰাম হৰি ৰাম শুনা সমাজিক কৃষ্ণৰ চৰিত্ৰ অমৃত ইহে প্ৰধান ধন জন যত পুত্ৰ পৰিবাৰ ইষব বিষ সমান এই ক্ষণে আছে এই ক্ষণে নাই তাতে কনাতে কমায়া পদ্মপত্ৰ জল জীবন চঞ্চল
অথিৰ মনুষ্য কায়া হে ৰাম কেতিক্ষণে আখি ধৰিলে কপৰা বিষময় অন্তক বাঘে জানিয়া সত্তৰে ধৰিও কৃষ্ণৰ চৰণত অনুৰাগে কৃষ্ণ হেন দেৱ আৰু নাপাইবা উপকাৰী কৃপাময় নাম মাত্ৰ লৈলে এতেকে কৰন্ত সমস্তে পাতক ক্ষয় হে ৰামান দেৱ তেজী মোক মাত্ৰ ভোজি ভৈলে কয়ে কশৰণ সাধু সেই জন অৰ্জুনৰ আগে বুলিলা কৃষ্ণে বচন কহু সখী মৰ্ম আন ধৰ্ম কৰ্ম নকৰিবা তাত ৰতি সবাকুতে জীয়া একচিত হুয়া নামতে দিও কমতি হে ৰাম ভৈলা কৃষ্ণ দেৱ আবেশে উদিত বিদিত কৰিলা নাম কৃষ্ণৰ কিংকৰে কহে নিৰন্তৰে ডাকিবো ৰাম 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 হৰি ৰাম ৰাম হে কৃষ্ণ সূৰ্য ভৈলন্ত উদিত হে ৰাম নাম ধৰ্ম কৰিলা বিদিত হে ৰাম সত্য যুগে প্ৰথমত ব্ৰহ্মা আদি দেৱযত হে হৰি নাম কৰিলা গুপুত হে কিনো দয়াময় হৰি নাম কবে কত কৰি হে কলি পাপ কৰাইলা লুপুত হে যিটো মহাম্লেশ জাতি সিও শুদ্ধ হৈ আতি হে মুখে মাত্ৰ হৰি নাম লয় হে কলিৰ ভয়ত গয়া নামত শৰণ লয়া
হে ৰহিল মস্তে ধৰ্ম ইটো কলি কাল ঘোৰ পাপৰ নাহি কেউৰ হৈ আতহিত চিন্তিলা প্ৰজাৰ এ জগতৰে পাপ হৰে স্মৰণে নিস্তাৰ কৰে হেন নাম কৰিলা প্ৰচাৰ দুখৰ সাগৰ কলি আত হৰি নাম লৈলি ধৰ্ম অৰ্থ পাৱে মুখ্য কাম এই সমস্তকে দায়াতৰে আৱে দেৱ দামোদৰে বিদিত কৰিলা হৰি নাম মন্ত্ৰতন্ত্ৰ যজ্ঞ যত তপ তীৰ্থ কোটি শত হৰি নাম অধিক বাতে কিনু ভাগ্য হেন হৰি নাম লাগ পাইলে লোক মুকুতি সাক্ষাতে যিটো নাম নেৰে মুখে পাইলে মুখ্য মহাসুখে হে জানা কৃষ্ণ তুষ্ট ভৈলা তাৰ গুৰু ভৈলা জগতৰে কৰিলে সিতুনৰে কোটি কোটি পুৰুষ উদ্ধাৰ হে পাতক সুখান বন হে হৰি নাম হুতাসন ক্ষণে কতে দহি কৰে চন্ন হেন নাম প্ৰচাৰিলা পাতকিক নিস্তাৰিলা পৰম কৃপালু নাৰায়ণ আর দেৱৰু ঈশ্বৰ হৰি তান্ত মহা যত্ন কৰি লৈও এক শৰণ সাক্ষাৎ যাৰ ইচ্ছা মুখ্য পাইবে নলাগে দূৰক যাইবে আশা হৰি সবাৰোহিয়াত হে কৃষ্ণৰ কিংকৰে কহে হৰি নামে পাপ দহে ৰাম নাম সবাতো অধিক যিটো জনে নাম স্মৰে সকল পাতকতৰে অনায়াসে পাৱে মুকুতি আর জগত নিস্তার হেতু কৰিলা গৰুৰ কেতু ইবাৰ বিদিত হৰি নাম আয়ু যাই আলে জালে কীৰ্তি ক্ষণে ধৰে কালে
নিৰন্তৰে বোলা ৰাম ৰাম। মাধৱ বান্ধৱ উদ্ধাৰা বাপ, কতনো সহিব সংসাৰ তাপ। বুলন্ত সুকে শুনানি পবজ, বাধয় স্কন্ধৰ জিতাপ পজ। কৃষ্ণ বিনে নাই অপৰ দেৱ, জানিয়া কৃষ্ণক কৰিও সেৱা। যাহাৰ আছে পুণ্য সংখ্যাত, শিকি পাতে কাণ কৃষ্ণ কথাত। হে কৃষ্ণক বোলে আপোন, শুনিও কৃষ্ণ দেৱতাৰ গুণ। ভকতে যত লয় গুণ নাম, তাহাৰ মালা গান্থি অনুপম। এ পিন্ধন্ত কণ্ঠত কৰি উৎসৱ, হেন সে ভকত বন্ধু মাধৱ। যিজনে যাই হৰি নাম সেৱি, পাছত ফুৰে যত দেৱ দেৱী। যতে তীৰ্থ তাক তুতি কৰে, তাৰ বায়ু পাপ সমস্ত হৰে। যিটো জনে ফুৰে নাম সুমৰি, তাৰ পাছে পাছে ভ্ৰমন্ত হৰি। বথক স্নেহে যেন ধেনু ধাৱে, ভুজিও জানিহে নহৰি পাৱে। একজনে যদি নাম উচ্চাৰে, শুনে মানে পাপ সবাৰো হৰে। হে ৰাম হেনকে আশ্চৰ্য দেৱতা হৰি, যাহাৰ নাম লৈলে মাত্ৰ তৰি। অনিচাটো যিটো বিষ্ণুক কহে, তাহাৰো সমস্ত পাতক দহে। প্ৰেমে ভজে যিটো কৃষ্ণৰ পাৱ, কহিব তাহাৰ কত প্ৰভাৱ। সংসাৰ গৰ্তে পৰি আছে লোক, মোহত অন্ধ নেৰা দুখ সুখ। কাল ভুজংগে দংশী লয়ে প্ৰাণ, কৃষ্ণ বিনে কোনে কৰিব ত্ৰাণ।
যতে ক দেখা খোজ সমুদায় হস্তিৰ খোজ তবে লুকায় এই মতে যত বিশ্ব সমস্ত কৃষ্ণতে জানা সবে যায় অস্ত আতিপাত কিয় কৰি হৰিষ ধিয়াৱে কৃষ্ণ কয়ে নিমিষ ভৈল পুণ্য খালি বিচিত্ৰ পবিত্ৰকাৰী কুকৰে পবিত্ৰ এই সম্পদ জানা নুহি সম্পদ জানায়া পদ কোনো হিয়া পদ পৰম সম্পদ হৰি ভকতি আপদ জানা হৰি বীৰকতি মহাপাপিয়াতি অধম জাতি তাকো নামে কৰে পবিত্ৰয়াতি সে নাম ধৰ্ম শিৰোমণি পাপৰণ্যৰ যেন অগণি কলিত পৰম উপায় নাম একেদায়ে সিজে তৃতীয় কাম এই উপজে পুণ্য পাপ হুৱে দূৰ মিলে মহামুখ্য সুখ প্ৰচুৰ কুলিত লোকৰ মলিন মতি নুপজয়ান পুণ্য সম্প্ৰতি নামে সে পৰম ধৰ্ম কলিত নামে সে মৰণ সমলবিত হেন জানিতে যা বিষয় ধান্দা হৰিৰ নামক গলত বান্ধা কত পুণ্যে পাই মনুষ্য তনু ইহাক বিফল নকৰা পুনু মোহ নিদ্ৰায়ে লোৱা চেতন কৃষ্ণৰ সেৱাত কৰা যতন সতৰে কৰা পৰলোক কাম ঘোষিও নিৰন্তৰে ৰাম ৰাম হৰি ৰাম কৃষ্ণ অপৰাধ বিনাশন তুজু নামে নাৰায়ণ জানি নামে পখিলু শৰণে আনগতি নাই
অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি আমাক ৰক্ষা